বৈ যা তদিনী তই বৈ যা তই গাই যা তদিনী তই গাই যা শদিয়াৰ পৰা টুকুৰিলৈ দুপৰ নিশা ৰাইজ যেতিয়া কলা ঘুমতি তদিনী তই গুঞ্জৰিত কৰ অসমৰ পাহাৰে ভৈয়ামে আকাশে বতাহে সুধা কণ্ঠৰ প্ৰতিধ্বনিত হওক অসমীয়াৰ বুকুত প্ৰতিধ্বনিত হওক অসমীয়াৰ বুকুত কালক্ৰমিক মানৱতাৰ অৱক্ষয়ৰ ঝংকাৰ তদিনী তোৰ নিৰ্মল বুকুত প্ৰতিফলন হওক সেই অৱক্ষয়ৰ প্ৰতিমূৰ্তি দে ঐ তদিনী দে তই দাপোন হৈ আজি থিয় দে বুঢ়ালৈ আজন্ম কণ্ঠ সুধা কণ্ঠৰ আজন্ম কণ্ঠ সুধা কণ্ঠৰ তইতো আছিলি একমাত্ৰ সংগ কাল ধুমুহাৰ চন্দৰ তইতো আছিলি সাক্ষী সেই নিৰহংকাৰ প্ৰাণোজ্জ্বল সংগ্ৰামী সত্তাৰ সুধা কণ্ঠৰ নিৰহংকাৰ প্ৰাণোজ্জ্বল সংগ্ৰামী সত্তাৰ তইতো আছিলি বুকুৰ কুটুম পাৰ হৈ যোৱা ধুমুহা জগতো দুচকুত বৈছিলি তই দুবাহুত বৈছিলি তই পাৰ হৈ যোৱা ধুমুহা জাকৰো ভূপেন্দ্ৰৰ দুচকুত বৈছিলি তই কহুৱা বনত ভূপেন্দ্ৰৰ অশান্ত মন হালে কহুৱা তোৰাকৈৰে অসমীয়াই আকাশে বতাহে লুইত পৰিয়া ৰিপ ৰিপ পা লাগি লুইত পৰিয়া বাজাক লাগি সুধা কণ্ঠৰ প্ৰেমময় কুৰ্জিপাল হয় হে সুতশ্ৰী তোৰ ধাৰাসাৰ গতিৰ মতিমূৰতা তোৰ মন্থৰ গতিৰ ছন্দময়তাৰে সেউজ সুধা কণ্ঠৰ প্ৰেমময় সুৰৰ যাত্ৰা কামনাতে আলিংগনৰ প্ৰতাৰণা অনামিকাৰ আধা লেখা দস্তাবেজৰ বিৰংগনা বৈ যা সুতশ্ৰী তই বৈ যা উটুৱাই লৈ যা সুধা কণ্ঠৰ দুখৰ অধ্যায় শীতৰে সেমেকা ৰাতি কুলি কেতেকীয়ে বিনালে বিনালে বুঢ়ালৈ তই শব্দ তৰংগ হৈ থিয় দে বুঢ়ালৈ তই শব্দ তৰংগ হৈ থিয় দে নৱপ্ৰজন্মই গাইছে আজি ভূপেন্দ্ৰ সংগীত মানুহে মানুহৰ